Hello everyone, welcome to Pro-Gyan classes. মোৰ নাম ৰাহুল দাস, মই Pro-Gyan classes mathsৰ faculty. আজি আমি ৰেশিও এণ্ড প্ৰপৰ্চনৰ এটা ইম্পৰ্টেণ্ট টাইপ য'ত আমাৰ অনুপাতটো ভগ্নাংশত যেতিয়া থাকে তেতিয়া আমি কেনেকৈ সলভ কৰিব লাগে সেইটো আমি চাম। তো আমাৰ কোৱেশ্চনটো আছে কি if a is to b আমাৰ যদি 3/5 is to 7/4 and b is to c আমাৰ 5/6 is to 8/5 then find a is to b is to c. So আমি ইয়াত লিখি লম আগতে যে আমাৰ a is to b কিমান আছে। So a is to b আমাৰ আছে 3/5 is to 7/4 আৰু b is to c আমাৰ কিমান আছে 5/6 is to 8/5. তো ইয়াত আমি কি কৰিম, ইয়াত আমি 4 to 3 ৰ লগত মাল্টিপ্লাই কৰিম আৰু 5 to 7 ৰ লগত মাল্টিপ্লাই কৰিম। So 4 3 is 12, 7 5 is 35. ইয়াতো সেম যোনটো মেথডটো ইয়াত লগাইছো ইয়াতো আমি সেম মেথড এপ্লাই কৰিম। সো ইয়াত আমাৰ কি হ'ব এই 5 টো এই 5 ৰ লগত মাল্টিপ্লাই হ'ল আহি গ'ল 25 আৰু এই 6 টো আমাৰ 8 ৰ লগত মাল্টিপ্লাই হৈ গ'ল আমাৰ আহি গ'ল 48। সো আমাৰ এতিয়া ওলাব লাগে কি a is to b is to c। তো আমি আগতে চাম আমাৰ কমন এলফাবেটটো কি হয়, আমাৰ কমন এলফাবেট ইজ b। সো মানে আমাৰ b ৰ যোনটো নাম্বাৰ আছে সেইটো আমাৰ সেম বনাব লাগিব। সো ইয়াৰ কাৰণে আমি কি কৰো b ৰ আমি যোনটো নাম্বাৰ আছে 35 আৰু 25 সেইটো আমি এলসিয়াম ল'ব লাগে। সো এনে জেনাৰেলি যোনটো ট্ৰেডিশনেল এলসিয়াম লৈ আহিছে সেইটো নললেও হ'ব ইন কেস অফ ৰেশিও। সো ইয়াত আমি কি কৰিম 35 আৰু 25 টো এজ এ ৰেশিও হিচাপে লিখি লম। তাৰপিছত আমি ইয়াক কেনসেল কৰিম লিষ্ট ফৰ্মলৈকে। সো আমি যদি ইয়াত 5 ৰ লগত কাটো 5 7 যা 5 5 যা। সো তাৰ পিছত আমি কি কৰিব লাগিব এই যোনটো 25 নাম্বাৰ আছে এইটো 7 ৰ লগত মাল্টিপ্লাই হ'ব আৰু যোনটো ইয়াত 35 আছে এইটো 5 ৰ লগত মাল্টিপ্লাই হ'ব। সো 25 টো যদি মোৰ 7 ৰ লগত মাল্টিপ্লাই কৰো ইয়াত তো এইটো 7 ৰ লগত মাল্টিপ্লাই হ'ল এইটো মোৰ 7 ৰ লগত মাল্টিপ্লাই হৈ গ'ল আৰু যোনটো মোৰ 35 আছে এইটো কাৰ লগত মাল্টিপ্লাই হ'ব এইটো মোৰ 5 ৰ লগত মাল্টিপ্লাই হ'ব। সো 35 টো মই 5 ৰ লগত মাল্টিপ্লাই কৰিলো আৰু এইটো সাইডো মই 5 ৰ লগত মাল্টিপ্লাই কৰি দিছো। সো এতিয়া আমি চাও মাল্টিপ্লাই কৰাৰ পিছত নাম্বাৰটো কি আহিছে। সো 12 5 যা 60 আহিল আৰু 35 5 যা যদি কৰো মোৰ আহিব 175। নেক্সট আমি চাম 25 7 যা কিমান আহিল এইটো সেম আহিব 175 আৰু 48 আৰু 7 যদি আপোনালোকে মাল্টিপ্লাই কৰে তো 40 into 7 আমাৰ আহিব 280 আৰু 8 7 যা 56 তো এইটো এড কৰি দিলে 336। সো ইয়াত আহি গ'ল আমাৰ 336। এতিয়া আমাৰ বি এলফাবেটটো মিলি গ'ল না নাই 175 এইটো সাইডো 175 এইটো সাইডো 175 জাস্ট এতিয়া কি কৰিলে হ'ল জাস্ট মাৰ্জ কৰি দিলে হ'ল। সো আমাৰ a is to b is to c হৈ গ'ল আমাৰ 60 is to 175 is to 336। সো এনেকে আমাৰ যদি ৰেশিও টু ফ্ৰেকশনত থাকে তো এনেকে আমি সলভ কৰিব লাগে। সো এইটো আমাৰ সেকেন্ড নাম্বাৰ কোৱেশ্চন সেম টাইপৰে হয় চাও আমি কেনেকে সলভ কৰো। সো আমাৰ ইয়াত দিয়া আছে a is to b আমাৰ 1/2 is to 3/8 b is to c আমাৰ দিয়া আছে 1/4 is to 5/9 সেম আমাৰ ওলাব লাগিব কি a b c ৰেশিও ওলাব লাগিব। সো আমি ইয়াত লিখি লম সেম আগতে যেনেকে কৰিছিলো a is to b আমাৰ কিমান 1/2 is to 3/8 আৰু b is to c আমাৰ কিমান 1/4 is to 5/9। সো আগত কি কৰিছিলো সেম মেথড আমি ইয়াত এপ্লাই কৰিম আৰু হেনেকে সলভ কৰিম। সো আগত ইয়াত আমি 8 টো আমাৰ 1 ৰ লগত মাল্টিপ্লাই হৈ গ'ল ইয়াত আহি গ'ল 8 আৰু 2 টো আমাৰ 3 ৰ লগত মাল্টিপ্লাই যাব সো ইয়াত আহি গ'ল 6। সেম ইয়াত আমি কৰিম 9 into 1 is 9 and 5 4 is 20 কিন্তু এটো কৰাৰ আগত 8 আৰু 6 টো ক্যান্সেল যায় সো এই কাৰণে আমি কি কৰিম এটো ক্যান্সেল কৰি লম। সো কিহৰ লগত ক্যান্সেল যাব 2 ৰ লগত সো 2 4 is 8 আৰু 2 3 is 6 তো 4 is to 3 আহি গ'ল। সো এতিয়া আমাৰ ৰেশিওটো বনাব লাগে a is to b is to c। সো আমাৰ কমন এলফাবেটটো কি হয় কমন এলফাবেট হয় আমাৰ b। সো আমি ইয়াত চালো b ইয়াত কি আছে 3 ইয়াত b আছে আমাৰ 9 সো b টো যদি আমাৰ মিলাব লাগে সেম আমি কি কৰিম ইয়াত যদি মই 3 আছে এটো যদি 3 ৰ লগত মই মাল্টিপ্লাই কৰি দিও সো আমাৰ 9 আহি যাব। সো ইয়াত আকৌ এলসিয়াম ল'ব নালাগে জাস্ট ইখিনি 3 ৰ লগত মাল্টিপ্লাই কৰি দিলে হ'ল।
So ইয়াত মই 3 লগত মাল্টিপ্লাই কৰিলো, ইয়াতো মই 3 লগত মাল্টিপ্লাই কৰিলো, তাৰপিছত চাইলো কি আহে 4 3s are 12, 3 3s are 9. So এতিয়া আমাৰ বি এলফাবেটটো মিলি গ'ল, ইয়াতো আহি গ'ল 9, ইয়াতো আহি গ'ল 9. So এতিয়া আমি ডাইৰেক্টলি মাৰ্জ কৰি পেলাই a is to b is to c লিখি দিব পাৰো. So a is to b is to c আমাৰ আহি যাব 12 is to 9 is to 20. So এনেকে দুটা সেম টাইপৰ কোৱেশ্চন সলভ কৰা হ'ল. So our third number question হয় কি if p is to q হল 1/2 is to 1/3, q is to r যদি 1/5 is to 1/3 হয়, then find p is to q is to r. So এইটো question মই কৰি নিদু, আপোনালোকে ঘৰত হোমৱৰ্ক কৰি চাব আনসাৰটো কি আহে, আৰু আনসাৰটো অহাৰ পিছত আপোনালোকে কমেন্ট সেকশনত দি দিব, আমি তাত ৰিপ্লাই কৰি দিম. So আশা কৰিছো আপোনালোকে সবে ভালে আছে, সুস্থ আছে. যদি ভিডিওটো লাইক কৰে, পছন্দ আহে তো আপোনাৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰক, আৰু এনেকে প্ৰজ্ঞান ক্লাছেছৰ লগত জড়িত হৈ থাকক আৰু ভিডিঅ' ফিউচাৰত আহিবৰ কাৰণে. সো আহি থকা দিনত আৰু ইণ্টাৰেষ্টিং ভিডিঅ' আমাৰ প্ৰজ্ঞান ক্লাছেছৰ ইউটিউব চেনেলত আহিব. সো সেইটোৰ কাৰণে আপুনি কাইণ্ডলি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক. সো থেংক ইউ so much. Have a nice day. Thank you for watching.